হয়, নববর্ষ প্রথম দিনটোতে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় উল্লেখ কৰিছিলে যে অসমত থকা যিসমূহ বেচৰকাৰী মাদ্ৰাসা আছে এই মাদ্ৰাসাসমূহ বন্ধ কৰি দিয়া হ'ব। ইয়াৰ পূৰ্বেও চৰকাৰী যি মাদ্ৰাসাসমূহ আছিলে সেয়া অসম চৰকাৰে বন্ধ কৰি দি তাত যি সাধাৰণ শিক্ষাৰ বিদ্যালয় সেই বিদ্যালয়লৈ ৰূপান্তৰিত কৰিছিলে। আৰু তাৰ পিছত এনেদৰে উল্লেখ কৰিছে নৱবৰ্ষৰ প্ৰথম দিনটোতে। আৰু অসমত যিহেতু প্ৰায় 3000 বেচৰকাৰী মাদ্ৰাসা আছে আৰু ইয়া ৰাইজৰ দান বৰঙণিৰে এই মাদ্ৰাসাসমূহ পরিচালিত হয়। আর এই মাদ্রাসাসমূহ প্রথম পর্যায়ত 1000 মাদ্রাসা সরকারে ইয়া বন্ধ করে ইয়াতে যে সরকারি বিদ্যালয় সেই বিদ্যালয়লৈ রূপান্তরিত করব বলে ইতিমধ্যে উল্লেখ করেছিল। আমি বর্তমান উপস্থিত আছো গোসাইগাঁওত, আর গোসাইগাঁওত আমি কথা পাতিব বিচাৰিম সদ অসম সংখ্যালঘু ছাত্র ইউনিয়নের কেন্দ্রীয় সমিতির উপসভাপতি আছে, তেখেতর লগত আমি কথা পাতিম। দাদা, আপনার ওচৰলৈ আহিছো। আসলে যে মুখ্যমন্ত্রী তেখেতে উল্লেখ করেছিল যে বেসরকারি যে মাদ্রাসাসমূহ আছে সেয়া বন্ধ করে সরকারি বিদ্যালয়লৈ রূপান্তরিত করব প্রথম হয়। মই আসলে প্রথম অবস্থাত যেহেতুকে নববর্ষর আজি দ্বিতীয় দিন, গতিকে মই আপোনালোকৰ জৰিয়তে গোটেই অসমবাসীক মই প্রথম অবস্থাত নতুন বর্ষর নতুন বছরের শুভেচ্ছা বাণী জ্ঞাপন করেছো। গোটেই অসম রাইজক মই শুভেচ্ছা জনাইছো যাতে অহা দিনবোৰত যাতে আমাৰ অসমৰ গোটেই বিভিন্ন জাতি ধৰ্মৰ মানুহ আমি একেলগে যাতে শান্তিৰে থাকিব পাৰোঁ, যাতে আমাৰ মাজত যাতে ভাতৃত্ববোধ গঢ়ি উঠে, প্ৰথম এই কথাটো মই কৈ লৈছোঁ। তাৰপিছতে অনুৰূপভাৱে ক'ব বিচাৰিছোঁ যে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে যি এক সিদ্ধান্ত ল'ব বিচাৰি আছে যে 1000খন মাদ্ৰাসা ইতিমধ্যে চৰকাৰে মানে ভাঙি দিব, তেনেকুৱা এটা কথা উচ্ছেদ কৰি দিব, মাদ্ৰাসাখিনি মানে শেষ কৰি দিব লাগে আৰু মাদ্ৰাসাৰ জেগাত জেনেৰেল শিক্ষা গ্রহণ করাব লাগে বলে চিফ মিনিষ্টার ডাঙরিয়ায় কৈ আছে। মই এই ক্ষেত্রত কব বিচাৰিছো যে মাদ্রাসাত জেনেৰেল শিক্ষা রূপান্তরিত করব তাত আমার ডিমত নাই, কিন্তু ডিমত এইখিনিত আছে যে জেনেৰেল শিক্ষার লগে অনুরূপভাবে কিন্তু ধর্মীয় শিক্ষারও প্রয়োজন আছে। ইতিমধ্যে আপনাদের জানে সংবাদ মাধ্যমেদি আপনাদের ভালদরে গম পায় যে অসমৰ বুকুত ইতিমধ্যে বহুত মাদ্রাসাত বুলডোজারে ধ্বংস করে দিয়া হল, ধর্মীয় সংখ্যালঘুসকলৰ কলিজাত আঘাত করার নিচিনাকে বহুতো মাদ্রাসা ইতিমধ্যে ধ্বংস করে দিয়া হয়েছে। গতিকে মই চিফ মিনিষ্টারগীক আর আমার অসমৰ শিক্ষামন্ত্রীক এটাই কথা কব বিচাৰিছো যে আপোনালোকে আমার এই ধর্মীয় সংখ্যালঘু অঞ্চলবোৰত এনেকুৱা বহুতো শিক্ষানুষ্ঠান আছে যিবিলাক শিক্ষানুষ্ঠানত 200-300 ছাত্রর পরিবর্তে এজনকে শিক্ষক আছে, এনেকুৱা বহুতো শিক্ষানুষ্ঠান আছে যিবিলাকত ডেস্ক বেঞ্চৰ অভাব আছে, পরিমাণ মতো হাঁ সঁজুলির ব্যবস্থা নাই, গতিকে তেনেকুৱা স্কুলবোৰৰ প্রতি যত্ন লোক। ইয়াত ধর্মীয় সংখ্যালঘুসকলৰ মাদ্রাসার প্রতি এনেকুৱা ধরনের চিন্তাধারা করব নালাগে। আপোনালোকে জানে আৰু আমাৰ সরকারখনেও জানে যে এই মাদ্রাসাবোৰ সরকারীকরণ হোৱা নাই বা এই মাদ্রাসাবোৰ আমার সংখ্যালঘু জনসাধারণৰ বা বিভিন্ন জাতি ধর্মৰ মানুহৰ দান বৰঙণিৰে চলি আছে। গতিকে এই শিক্ষানুষ্ঠানবোৰ এই আমার ধর্মীয় যিবিলাক শিক্ষানুষ্ঠান মাদ্রাসা, এই মাদ্রাসাবোৰ অতীত সময়তো চলি আছিলে, এতিয়াও চলি আছে, ভবিষ্যতেও চলিব। যদি মুখ্যমন্ত্ৰীগৰাকীয়ে ভাবিছে যে আজি এই মাদ্রাসাবিলাক হাজার হাজার মাদ্রাসাবিলাকক ধ্বংস করে দি অহা যিখন নির্বাচন আহি আছে এই নির্বাচনের বৈতরণী পার করব বিচাৰিছে, এটা জনগোষ্ঠীক আঘাত করে এটা জনগোষ্ঠীর উপর টার্গেট করে সেয়া কিন্তু তার সপোনত থাকিব, বাস্তবত রূপায়িত নহয়। আর একটা কথা আমি কব বিচাৰিছো, যদি ধর্মীয় সংখ্যালঘুর প্রতি অসমৰ মাননীয় মুখ্যমন্ত্রীদেবর ইমানেই সহানুভূতি আছে, ইমানেই মরম আছে, ইমানেই চেনেহ আছে, তেতিয়াহলে এই মাদ্রাসাবোৰৰ ভিতৰত জেনেৰেল শিক্ষা আমার ধর্মীয় যে শিক্ষা এই ধর্মীয় শিক্ষার লগত একেলগে জেনেৰেল শিক্ষা শিক্ষিত দিয়ক, জেনেৰেল শিক্ষাটো তার সুমুয়াই দিয়ক, আমার তাত কবলগিয়া নাই। আর বহুতো অসমৰ ভিতৰত এনেকুৱা শিক্ষানুষ্ঠান আছে যিবিলাক শিক্ষানুষ্ঠান আজিলৈকে প্রাদেশীকৃত হোৱা নাই, গতিকে সেই শিক্ষানুষ্ঠানবোৰৰ প্ৰতি যত্ন লৈ সেই শিক্ষানুষ্ঠানবোৰ চৰকাৰীকৰণ কৰিব লাগে। আজি আপোনালোকে নিশ্চয় গম পায় যে আজি কিছুমান মানুহে প্রাইভেট স্কুলবিলাকত কাম করে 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 অপ্রাদেশীকৃত স্কুলবিলাক প্রাদেশীকরণ নোহার ক্ষেত্রত বহুতো নিরীহ শিক্ষকে আত্মবলিদান দিবলগা হৈছে।
নিজৰ নিজে মানে আত্মঘাতী হৈ নিজে ফাঁচী কাঠত উলমিব লগা হৈছে, বহুতো এনেকুৱা আত্মহনন ঘটিছে। গতিকে এইবিলাকৰ প্ৰতি যদি মুখ্যমন্ত্ৰীয়ে দায়বদ্ধতা নলয়, অকল ক'ৰবাত মাদ্ৰাছা আছে এই মাদ্ৰাছাবিলাকক ধ্বংস কৰিব বিচাৰিছে, তেতিয়াহ'লে আমি এক মুখেৰে ক'ব বিচাৰিছোঁ এইটো এটা জনগোষ্ঠীক, এটা ধৰ্মীয় জনগোষ্ঠীক সিহঁতে টাৰ্গেট কৰি লৈছে, বাকী আৰু কোনো কথা নহয়। আৰু এনেকুৱা যদি কৰি থাকে তেতিয়াহ'লে ইয়াৰ পৰিণাম কিন্তু ভাল নহ'ব, কাৰণ মানুহৰ ধৈৰ্য এটা সীমা থাকে। আমি যেতিয়া পিছুৱাওঁতে পিছুৱাওঁতে আমাৰ পিছফালে যেতিয়া ৱাল লাগি যাব তেতিয়া কিন্তু আমি পিছত যাব নোৱাৰিম, তেতিয়া কিন্তু আমি গণতান্ত্ৰিক ভিত্তিত বহুত ডাঙৰ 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 আন্দোলনৰ কাৰ্যসূচী হাতত ল'ম। অসমৰ যিটো ৰাজনীতি, এই ৰাজনীতিৰ পৰিস্থিতি কিন্তু বহুত বেয়া ফালে গতি কৰিব, তেতিয়া কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই দায়িত্বটো নিজে ল'ব লাগিব। হয়, ধন্যবাদ থাকিল। হয়, আমাৰ লগত আন এজন আছে, তেখেতৰ পৰা আমি জানিব বিচাৰিম। আচলতে যি বেচৰকাৰী মাদ্ৰাছাসমূহ আছে, এই মাদ্ৰাছাসমূহত জেনেৰেল শিক্ষা দিয়া হয়নে নাই? সাধাৰণতে চাওক, মই সচেতন নাগৰিক হিচাপে মই ক'ব বিচাৰিছোঁ যে মই যিখিনি দেখিছোঁ মাদ্ৰাছাবিলাকক সাধাৰণতে আজিকালি এটা দুটাকৈ শিক্ষক ৰখা হৈছে সিহঁতক মানে জেনেৰেল শিক্ষা দিয়াৰ কাৰণে, সেইটো এটা কথা। আৰু দ্বিতীয়তে মই ভাবোঁ যে চৰকাৰে যিটো ইনিচিয়েটিভ লৈছে, যদি ইনিচিয়েটিভটো পজিটিভ হয় অলৱেজ ৱেলকাম, পজিটিভ বস্তু সকলোৱে ৱেলকাম কৰিব লাগে, আমিও কৰোঁ। কিন্তু এটা কথা চাওক, আমাৰ চৰকাৰে যিখন চৰকাৰে মানে ঋণৰ ওপৰত ঋণ লৈ আছে, চাওক আজি অসমৰ মানুহৰ 25 জন মানুহৰ মূৰত কিমানকৈ ঋণৰ বোজা আছে, 45,000 কে, আপোনালোকে চাগে জানে, ভালকৈ জানে, ইমানকৈ ঋণৰ বোজা লোৱা লৈছে। তাৰপিছত আকৌ নতুনকৈ মাদ্ৰাছাত সোমাব বিচাৰিছে যে এইবিলাক চৰকাৰী কৰিব, আমাৰতো ৰাইজৰ অনুদানে এইবিলাক চলিয়ে আছে। মই ভাবোঁ যে ইয়াতে চৰকাৰৰ কিবা অনুদান নাপালেও আমাৰ এইটো সুকলমে চলি থাকিব, যেনেকৈ চলি আছে চলি থাকিব, কোনো অসুবিধা নাই। মই ক'ম যে সিহঁতে কি কৰক, যিবিলাক স্কুল ভেঞ্চাৰ স্কুল আছে, নাখাইমৰি আছে, শিক্ষক হৈ নিজৰ ল'ৰা ছোৱালীক ভালদৰে পঢ়াব পৰা নাই, নিজে শিক্ষক নিজৰ ল'ৰা ছোৱালীক ভালকৈ পঢ়াব পৰা নাই, ভালকৈ খোৱাবই পৰা নাই, ভালকৈ পঢ়াব কেনেকৈ, সেইবিলাকক অলপ গুৰুত্ব দিয়ক। চৰকাৰে এই ছাত্ৰ ছাত্ৰী ছাত্ৰসকলক জেনেৰেল শিক্ষা দিব বিচাৰিছে বা চৰকাৰী বিদ্যালয়লৈ ৰূপান্তৰিত কৰিব বিচাৰিছে, তাৰ কি বুলি ভাবে? মই ভাবোঁ ইয়াতে কিবা এটা এফেক্ট আহিব, কাৰণ ধৰ্মীয় ক্ষেত্ৰত এফেক্ট এটা আহিব পাৰে, কাৰণ এইটো যিহেতু ধৰ্মীয় শিক্ষা হয়, ধৰ্মীয় শিক্ষাটো বেলেগ আৰু আপোনাৰ জেনেৰেল শিক্ষাটো বেলেগ হয়। চ' গতিকে মই ভাবোঁ যে ইয়াতে যদি হেৰি কৰি দিয়ে, আমাৰ যিবিলাক মানে ধৰ্মীয় যিবিলাক ছাবজেক্ট আছে সেইবিলাক যদি ৰিমুভ কৰি দিয়ে ইয়াৰ পৰা, সেইবিলাক ৰিমুভ কৰি যদি কিবা এটা ইনক্লুড কৰে, সেইটোতো নহ'ব। আমাৰ যিখিনি আছে সেইখিনি থাকিব লাগিব, তাৰ অনুৰূপ জেনেৰেল যি যদি দিব বিচাৰে সেইটো অলৱেজ ৱেলকাম। ধন্যবাদ থাকিল। আমাৰ লগত আন এজন আছে, আনসুৰ কৰ্মকৰ্তা, তাতে কি কৰোঁ? চাওক, মই নৱবৰ্ষৰ অসমবাসীলৈ মোৰ শুভেচ্ছা থাকিল, লগতে যোৱাকালি মুখ্যমন্ত্ৰী যিটো ঘোষণা কৰিছে মাদ্ৰাছা লৈ, তো মাদ্ৰাছাত যদি জেনেৰেল শিক্ষা দিব বিচাৰে, তো মই ভাবোঁ জেনেৰেল শিক্ষা মাদ্ৰাছাত যদি অসমৰ মুখ্যমন্ত্ৰী দিব বিচাৰে সেইটোলৈ মোৰ সদায় ৱেলকাম থাকিব। কিন্তু লগতে আমাৰ যোনটো ধৰ্মীয় শিক্ষা সেইটো থাকিবই লাগিব, কিয়নো এই ধৰ্মীয় শিক্ষাটো আমাৰ ধৰ্মীয়ৰ তানজিম বোৰ্ড, এই বোৰ্ডৰ আণ্ডাৰত যিহেতু চলি আছে, সেই বোৰ্ডৰ লগতো আমাৰ মুখ্যমন্ত্ৰীৰ কথা বতৰা হ'ব লাগিব, তাৰপিছতে ইয়াতে জেনেৰেল শিক্ষাত ৰূপান্তৰিত কৰিব লাগিব। তেখেতে কৈছে যে ধৰ্মীয়ভাৱে আলোচনা চলি আছে, কাৰণ যিহেতু বেচৰকাৰী যিসমূহ মাদ্ৰাছা আছে এই মাদ্ৰাছাসমূহত চৰকাৰে ডাইৰেক্ট ইয়াতে হস্তক্ষেপ কৰিব নোৱাৰে, যাৰ কাৰণে এই সংস্থাৰ লগত চৰকাৰীভাৱে আলোচনাৰ মাধ্যমেদি এইখিনি কাম কৰিব বিচৰা হৈছে, কি ক'ব? চাওক, এই মুখ্যমন্ত্ৰী যিদিনাৰ পৰা এখেতে মুখ্যমন্ত্ৰী হৈছে তেতিয়াৰ পৰাই এটা জাতিক টাৰ্গেট কৰি লৈছে, এই মাদ্ৰাছাৰ ওপৰতো বিশেষকৈ টাৰ্গেট কৰিলে। ছাৰ, এখেতে সদায় প্ৰলোভন দি থাকে, আমি সেইটো কৰিম, এই স্কুলবিলাক আমি উন্নতিকৰণ কৰিম, লগতে মাদ্ৰাছা বহুতো মাদ্ৰাছা বুলডোজাৰ ইতিমধ্যে বুলডোজাৰ লগা উচ্ছেদ কৰি পেলাইছে, লগতে মই এই মুখ্যমন্ত্ৰীজনে অকল এটা জাতিক টাৰ্গেট কৰি সদায় এনেকৈ প্ৰলোভন দি কথা বতৰা কৈ থাকে এই নাগপুৰীয়া আৰ এছ এছক সন্তুষ্ট কৰাৰ কাৰণে। তো এইবুলিও সেই মুখ্যমন্ত্ৰীজনেই এনেকুৱা এটা কথা কৈ আছে, অসংবেদনিক কথাবিলাক এই মুখ্যমন্ত্ৰীয়ে সদায় কৈ থাকে, যাৰ কাৰণে এই মুখ্যমন্ত্ৰীৰ কেতিয়া ক'ত কি ক'ব লাগে এখেতে চাগে সংবিধানৰ বাহিৰত থাকি সদায় কথা কয়, তো ষ্টাডি নকৰাকৈ যে কথা কৈ থাকে, তো তেনেকৈ এই মুখ্যমন্ত্ৰীৰ কথাত আমি আওকাণ দিয়াত আমি নাই। লগতে মই এই কথাটো ক'ম, আমি বহুবাৰ এই মুখ্যমন্ত্ৰীজনক মেমৰাণ্ডাম যোগে বহুতবাৰ জনাইছোঁ, জেনেৰেল শিক্ষাৰ যে স্কুলবিলাক আছে ছাত্ৰ অনুপাতে শিক্ষক নিযুক্তি, আজিলৈকে এখেতে সেই ছাত্ৰ অনুপাতে শিক্ষক নিযুক্তি দিব পৰা নাই। তো এই আৰু এই মাদ্ৰাছাত সোমাই যে এইখন চৰকাৰীলৈ চৰকাৰী স্কুললৈ ৰূপান্তৰিত কৰিব, এইখিনি মোৰ মানে বিশ্বাস নহয়। হয়, ধন্যবাদ থাকিল।
হয় আসলতে আমসুর যে কর্মবিন্দু কর্মকর্তাসকল আছে তেখেতসকলে জানাইছে যে আসলতে সরকারিভাবে যে সিদ্ধান্ত লব বিচারিছে হেয়া কিন্তু ওয়েলকাম জানাইছে কিন্তু তার লগতে আর একটা কথা কইছে হেয়া হল যে ধর্মীয়ভাবে যে শিক্ষা প্রদান করে থাকা আছে হেয়া কিন্তু বন্ধ করব নারি আর ধর্মীয়ভাবে শিক্ষা প্রচলন থাকার পিছত তার যদি জেনারেল শিক্ষা দিয়া হয় বা সরকারিকরণ যদি করা হয় তেনহলে তাত কোনো আপত্তি নেই আনহাতে সংখ্যালঘু প্রধান অঞ্চলত বহুতো বিদ্যালয় আছে সেই বিদ্যালয়সমূহত ছাত্র অনুপাতে কোনো শিক্ষক নাই বা আন্তঃগাঁথনিৰ অভাৱ এইসমূহ পূরণ করবলে দাবি জনাইছে এই ছাত্র সংগঠনটোৱে।